যদি আপোনালোকে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত চৰকাৰী ঘৰৰ বাবে এপ্লাই কৰিছিলে তেন্তে আপোনাৰ বাবে এই ভিডিঅ'টো বহুত এটা ভাল ভিডিঅ', বহুত এটা ইম্পৰ্টেণ্ট, বহুত এটা হেল্পফুল ভিডিঅ' বুলি কৈছে। কিয়নো মোৰ বহু ভিউৱাৰ্ছে সুধি আছিলে যে যিহেতু মোৰ মানে দুটা তিনিটা পাছবুক আছে, সেইবাবে মোৰ যিহেতু চৰকাৰী ঘৰৰ টকাসমূহ সোমাই আছে, মানে কোনটো পাছবুকত সোমাইছে চেক কৰিব পৰা নাই, কেনেকৈ চেক কৰিব পাৰিম, চেক কৰি দিলে ভাল আছিলে। কিন্তু এতিয়া দুই তিনিজন সুধিছে, সকলোকেতো চেক কৰি দিয়াটো সম্ভৱ নহয়, মই সেইবাবে মই ভিডিঅ'টো বনাই আছোঁ, আপোনালোকে ভিডিঅ'টো চাই নিজে চেক কৰি ল'ব। আৰু বহুতে সুধি আছিল যে আমাৰ পাছবুকত কে ৱাই চি লাগি আছে, টকাটো কেনেকৈ চেক কৰোঁ। আৰু বহুতে সুধি আছিল যে আমাৰ এতিয়া যিহেতু অনলাইনৰ যোগেদি আধাৰ কাৰ্ডৰ যোগেদি মানে একাউণ্টলৈ টকাটো দিয়া হয়, সেইবাবে আধাৰ কাৰ্ডটো এতিয়া পাছবুকৰ সৈতে লিংক আছে নাই, কেনেকৈ চেক কৰিব পাৰিম, সকলো আজিৰ এই ভিডিঅ'টো মই আপোনালোকক ষ্টেপ বাই ষ্টেপ জনাই দিম। সেইবাবে ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট হৈ গৈছে, সেইবাবে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈ চাব। এতিয়া আপোনালোকে এই পেজলৈ আহিব লাগিব, এই পেজলৈ আহি পেলাই ভিডিঅ' ডিছক্ৰিপশ্যনত যোনটো প্ৰথম লিংক দিয়া আছে, আপোনালোকে সেই লিংকটোতে ক্লিক কৰি ডাইৰেক্ট এইটো পেজলৈ আহিব পাৰিব। এইটো পেজলৈ অহাৰ পিছত আপোনালোকে ইয়াত এটা অপশ্যন চাব পাব যে ষ্টক হোল্ডাৰ্ছ বুলি, এই অপশ্যনটোতে আপোনালোকে জাষ্ট ক্লিক কৰি দিব। এই অপশ্যনটোতে ক্লিক কৰাৰ লগে লগে ইয়াত কেইবাখনো এইদৰে অপশ্যন আহি যাব। IAYPMAYG বেনিফিচিয়াৰী আছে যে এপশ্যনটোত ক্লিক কৰোঁ, এপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব ৰেজিষ্ট্ৰেশ্যন নম্বৰ। এতিয়া আপোনালোকে এপ্লাই কৰাৰ সময়তো এটা ৰেজিষ্ট্ৰেশ্যন নম্বৰ পাইছিলে, অন্যথা আপোনালোকে লিষ্টখন চেক কৰোঁতে এটা ৰেজিষ্ট্ৰেশ্যন নম্বৰ পায়, সেই নম্বৰটো আপোনালোকে এই বক্সত বাই ছাবমিট বুলি অপশ্যনটো আছে যে ইয়াত ক্লিক কৰি দিব। এই যে ছাবমিট বুলি অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনাৰ সম্পূৰ্ণ ইনফৰমেশ্যনসমূহ আহি যাব। এতিয়া আপোনালোকে ইয়াত চাব পাৰিব যে আপোনাৰ কোনখন বেংক লিংক আছে, আপোনালোকে কে ৱাই চি হ'লে টকাটো চেক কৰিব পাৰিব নে, এইটো মই আপোনালোকক লাষ্টত জনাই দিম। কিন্তু প্ৰথমে আপোনালোকক জনাই দিম যে আপোনালোকে কিমান টকা চেংচন হৈছে। আপোনালোকে ইয়াত চাব পাৰোঁ যে চেংচনেল এণ্ড কমপ্লেনেশ্যন ডিটেইলছ, ইয়াত চাব পাৰে আপোনাক কিমান টকা চেংচন হৈছে। আপুনি ইয়াত চাওক 130,000 টকা চেংচন হৈছে। তাৰপিছত আপুনি ইয়াত চাওক, এতিয়া আপোনাৰ আধাৰ কাৰ্ডৰ সৈতে আপোনাৰ বেংক পাছবুকটো লিংক আছে নে, ইয়াতে আপোনালোকে চাব পাব আধাৰ ষ্টেটাছ ইয়াত আছে যে, যদি ইয়াত PFMS ফৰ ভেৰিফিকেশ্যন আছে যে এই অপশ্যনটো যদি আপোনাৰ ভেৰিফিকেশ্যন বুলি থাকে তেন্তে আপোনালোকে চিন্তা কৰিব নালাগে যে আপোনাৰ আধাৰ কাৰ্ডৰ সৈতে পাছবুকখন ভেৰিফাই আছে। এতিয়া আপুনি কিস্তি কেইটা সোমালে আপুনি ইয়াত চাব পাৰে। মই মানে আগৰ এটা আইডিৰ পৰা দেখাই আছোঁ, সেইফালে ইয়াৰ মানে যোন মানুহজন আছিলে তেওঁ মানে তিনিটা কিস্তি সোমালে আপোনালোকে ইয়াত চাব পাৰে। বহুতো সুধি আছিলে যে প্ৰথম কিস্তি 32,500, নেক্সট কিস্তি কিমান টকাকৈ সোমায়, আপোনালোকে ইয়াত চাব পাৰে 48,750 টকাকৈ আপোনালোকে সোমায়। এতিয়া আপোনালোকে গম পালে কেনেকৈ চেক কৰিব পাৰিব আপোনাৰ দুটা তিনিটা পাছবুক থাকিলেও। এতিয়া আধাৰ কাৰ্ডটো লিংক আছে নাই, আপোনালোকে এইটো দেখাই দিলোঁ কেনেকৈ চেক কৰিব পাৰিব। এতিয়া আপোনাৰ হ'ল যে কে ৱাই চি থাকিলে কেনেকৈ আপুনি টকাটো চেক কৰিব। এতিয়া চাওক, কে ৱাই চি থাকিলে আপোনাৰ টকাটো চেক কৰিব নোৱাৰিব। যদি আপোনাৰ একাউণ্টত পঠায়ো তেন্তে আপোনাৰ পেণ্ডিং হৈ থাকিব, বা বেছিদিন পেণ্ডিং হৈ থাকিলে আপোনাৰ টকাটো ৰিজেক্ট হৈ যাব পাৰে। সেইবাবে অতি শীঘ্ৰে আপোনালোকে কে ৱাই চিটো খুলিব, কে ৱাই চিটো খোলাৰ পিছতহে আপোনালোকে আপোনাৰ পাছবুকত চেক কৰিব পাৰিব, অন্যথা আপোনালোকে এইদৰে ঠিক মোবাইলত জৰিয়তে আপোনালোকে চেক কৰিব পাৰিব। তাৰ বাবে আৰু এতিয়া কোনো উপায় নাই,